তুকি ইংরাজিত বুঝাব লাগিব নেকি কি হিরোগিরি ফালি আছো রাস্তাৰ মাজত অসমীয়া মানুহে যেতিয়া হিন্দীত কথা কয় তেতিয়া তাৰ শ্ৰবণ হৈ উঠে অতি আনন্দদায়ী আৰু শিশুসুলভ ইয়াৰ এটা কাৰণ হ'ব পাৰে হিন্দী আৰু অসমীয়া ভাষাৰ মাজত থকা উচ্চাৰণ ভিত্তিক বিবিধতা অথবা কথনত আমি এৰাব নোৱাৰাকৈ সংলগ্ন হৈ থকা আমাৰ থলুৱা ভাষাভিত্তিক ঠাঁচটো আনহাতে ইংৰাজী শব্দ আৰু পৰিভাষাৰ কেতিয়াবা আক্ষৰিক অনুবাদ কৰিলেও একেই ৰসেই লাভ কৰিব পাৰি এনে এক ধৰণৰ কৌশলে দেখিবলৈ পোৱা গ'ল সদ্যমুক্তিপ্ৰাপ্ত অসমীয়া কথাছবি লোকেল উৎপাতত অসমীয়া কথাছবিত সমৰ কলা আৰু কমেডীৰ এক আশ্চৰ্যসূচক ধাৰাৰ সংযোজন কৰি অসমৰ বাহিৰে ভিতৰে দৰ্শকক চমৎকৃত কৰিবলৈ সক্ষম হোৱা কাহিনীকাৰ আৰু পৰিচালক কেনি বসুমতাৰী আৰু তেওঁৰ চিৰপৰিচিত দলটোৱে অসমৰ মানুহৰ এই ভাষাভিত্তিক বেমেজাৰিটোক অতি চাতুৰ্যপূৰ্ণভাৱে শেহতীয়াকৈ ছবিখনত উপস্থাপন কৰিলে আমোদজনকভাৱে ছবিখনৰ আৰম্ভণি হৈছে ছেকেণ্ড হেণ্ড গাড়ীৰ অসমীয়া অনুবাদ দ্বিতীয় হাত গাড়ীৰে চাকৰিহীনতাৰ দীৰ্ঘদিনীয়া অৱসাদে বিদুষ্ট কৰা এজন উদ্যমী ডেকালৰা আৰু সমৰ কলাৰ প্ৰশিক্ষক হিচাপে কৰ্মৰত হৈ থকা যুৱতী মায়াৰ মাজত বৰ্তি থকা আন্তৰিক সম্পৰ্কটো ছবিখনৰ মূল উপজীৱ্য যদিও চৰিত্ৰ দুটাক কেন্দ্ৰ কৰি সংবৰ্ধিত আৰু সম্প্ৰসাৰিত হোৱা উপকাহিনী আৰু তাৰে পৰিপ্ৰেক্ষিতত কাহিনীৰ জগতত সোমাই পৰা নানানটা চৰিত্ৰৰ সুসংগঠিত উত্থান পতনেহে ছবিখনৰ মূল কাঠামোটোক বিকশিত কৰি ৰাখে অসমৰ নিবনুৱা সমস্যা আৰু ভূতৰ ওপৰত দানৱ পৰা আদি চাকৰি প্ৰত্যাশীৰ নিৰানন্দময় জীৱন ব্যতিব্যস্ত কৰি তোলা ঘোষকুৰ দালাল চক্ৰটোক কাহিনীটোৱে উৎখাত কৰিবলৈ প্ৰয়াস কৰে এই প্ৰয়াসত তেওঁলোকে হাস্যৰস আৰু বিদ্ৰূপাত্মক কাহিনী গঠনৰ সহায় লৈছে যদিও দৰ্শকৰ সন্মুখত চাকৰি বজাৰখনৰ সৰ্বপৰিচিত নিন্দনীয় স্বৰূপটোৰ বাস্তৱিকতা উপস্থাপন নোহোৱাকৈ থকা নাই ইয়াৰ লগতে কাহিনীটোৱে মানৱ অংগ সৰবৰাহ আৰু বহু খৰচী বিবাহ পদ্ধতিটোকো আওপকীয়াকৈ অস্বাস্থ্যকৰ সামাজিক প্ৰতিচ্ছবি হিচাপে উপস্থাপন কৰিছে ছবিখনৰ এটা দিশ হৈছে এগৰাকী যুৱতীক সমৰ কৰাৰ প্ৰশিক্ষকৰ চৰিত্ৰটো নিয়োগ কৰাটো নাগালেণ্ডৰ অভিনেত্ৰী পুনম গুৰুঙে কুশলতাপূৰ্ণভাৱে এই চৰিত্ৰটো ৰূপায়ণ কৰিছে অসমৰ বৌদ্ধিক আৰু সচেতন সমাজত সততে উচ্চাৰিত হৈ থকা নাৰী সবলীকৰণ আৰু নাৰী সুৰক্ষা সম্পৰ্কীয় বিষয় দুটাৰ এক সুউপযুক্ত সমাধান সূত্ৰ এই ধৰণৰ প্ৰভাৱশালী চিন্তা আৰু তাৰ কাৰ্যকৰীকৰণত আহৰণ কৰিব পাৰি সমান্তৰালভাৱে আত্মনিৰ্ভৰশীলতাৰ জৰিয়তে মানসিক আৰু শাৰীৰিকভাৱে দৃঢ় হোৱাৰ পথতো এই ধৰণৰ কলাক আয়ত্তাধীন কৰাটো এক দূৰদৰ্শী সিদ্ধান্ত বোধহয় মূলসুঁতিৰ ভাৰতীয় ছবিটো সুপ্ৰশিক্ষিত নায়িকাৰ জৰিয়তে সমৰ কলাৰ এনেধৰণৰ অপৰিশোধিত আৰু পোনপটীয়া কলাকৌশল অতি কম সংখ্যক বাৰহে দেখুওৱা হৈছে কমেডীৰ পিছতে ছবিখনৰ আনটো গুৰুত্বপূৰ্ণ উপাদান হৈছে একশ্যন অধিকাংশ অভিনয়শিল্পীয়ে সমৰ কলাত প্ৰশিক্ষণপ্ৰাপ্ত বাবে একশ্যনসমূহৰ দৃশ্যসমূহে বাস্তৱ ৰূপ একোটা পৰিগ্ৰহ কৰিছে বিশেষকৈ পুনম গুৰুং আৰু মন্টু দেউৰীক প্ৰশংসা কৰিব লাগিব পিছে সম্পাদনাৰ সময়ত একশ্যনৰ কেতবোৰ দৃশ্যাংশক সঠিকভাৱে জোৰা লগাব পৰা নাই চৰিত্ৰই ফ্ৰণ্ট কিক এটা মাৰিছে কিন্তু সিমান দূৰত্বৰ পৰা কিক মাৰিলে ভিলেইনৰ শৰীৰ স্পৰ্শ নকৰে সমস্যাটো কাটৰ নহয় একশ্যনৰ দৃশ্যটো ৰূপায়ণ কৰোঁতে এই চৰিত্ৰ দুটা অধিক দূৰত্বত থিয় কৰোৱা হৈছে আৰু এই অসমান দূৰত্ব কাকচপাই আনিবলৈ সম্পাদকে দুটা ভিন্ন শ্বট জোৰা লগাব বিচাৰিছে কিন্তু দূৰত্বটো প্ৰয়োজনাধিক হোৱাৰ বাবে একশ্যনৰ দৃশ্যটোত সেই পাৰ্থক্য ধৰা পৰিছে ভৱিষ্যতে এইটো দিশত সচেতন হ'লে একশ্যনৰ দৃশ্যসমূহ অধিক ফলপ্ৰসূ হ'ব বহুত বেছি প্ৰচাৰমুখিতাৰ পৰা নিজকে নাতি দূৰত ৰাখি ভাল কণ্টেণ্ট উপহাৰ দিয়া এনেকুৱা ছবিবোৰকেই অসমীয়া ছবিৰ ভৱিষ্যত বুলি ক'ব পাৰি লোকেল উৎপাতৰ জৰিয়তে আমি ক'ব পাৰোঁ যে বিগ বাজেট অবিহনেও এখন ছবিয়ে দৰ্শকক টানি আনিবলৈ সক্ষম হয় তদুপৰি বৰ্তমানৰ প্ৰতিযোগিতামূলক পৰিৱেশত যদিহে অসমীয়া ছবি নিৰ্মাতাসকলে মুক্তিৰ দিনবোৰো লক্ষ্য কৰিব লাগে কাৰণ আজিকালি অসমীয়া দৰ্শকে সকলো ধৰণৰ ছবি চায় সেয়েহে অসমীয়া ছবিৰ মুক্তিৰ ক্ষেত্ৰত তাৰিখবোৰ লক্ষ্য কৰিলে ছবিসমূহে আৰু ভাল সঁহাৰি লাভ কৰিব ছবিখনৰ শেষৰ ফালে আন এটা দৃশ্য মনলৈ আহিল ডাঙৰকৈ বিয়া পাতিনো কি লাভ ন দুসাজ মানুহে ভালকৈ খাব ঢেৰ পইচা বিবাদ হ'ব আৰু শেষত তহঁতি পাবি কি পাঁচটা প্ৰেচাৰ কুকাৰ নযোৰমান কাপ ছেট আৰু পোন্ধৰটামান ৱাল ক্লক ব্যংগৰ জৰিয়তে সচৰাচৰ দেখি থকা বিগ ফেট ৱেডিংবোৰক অতি সুন্দৰকৈ তাচিল্য কৰিলে যদিও ভাবিবলৈ অকণমান আহৰি দিলে লোকেল উৎপাতে ছবিখনে কিছু কিছু দৃশ্যত দৰ্শকক হঁহুৱাইছে কিছু কিছু দৃশ্যত ভাবিবলৈ বাধ্য কৰাইছে আৰু কিছু কিছু দৃশ্যত প্ৰশ্নও কৰিছে অসমীয়া ছবি জগতৰ বৰ্তমানৰ পৰিৱেশৰ মাজতেই এখন কমেডী ছবিয়ে নিজৰ অগতানুগতিক কাহিনী গঠনৰ জৰিয়তে এটা চিনেমা হলৰ এখন পৰ্দাক ব্যস্ত ৰাখিবলৈ সক্ষম হৈছে যিটো চিনেমা হলৰ আনখন পৰ্দাত হলিউডৰ এখন ছুপাৰ হিৰো ছবি চলি আছে এক শক্তিশালী স্থিতি নহয় জানো একাংশ প্ৰতিভাধৰ কলাকুশলী তথা বহুমুখী প্ৰতিভাৰ অধিকাৰী অভিনেতা পৰিচালক আৰু একশ্যন কোৰিঅগ্ৰাফাৰ কেনি বসুমতাৰীৰ প্ৰযোজনাত লোকেল উৎপাত এখন উপভিজ্ঞ ছবি আমাৰ চাৰিওফালে চলি থকা সমাজৰ বহুকেইটা ঘটনাক ন্যূনতম ধৰণে কেৱল দুটা সংলাপৰ জৰিয়তে ৰূপালী পৰ্দাত দাঙি ধৰাৰ ক্ষেত্ৰত লোকেল উৎপাত সফল হৈছে